আপনি অবাধ কুটির অধিকারী বিয়া দিতে বা কুটির অধিকারী এটা তো কথাই পুরো কথা তুই তো মাইক কথা কথা গিলে না গতি আপনি ঈশ্বর মুখ্য কথা আর অবাধ কুটি কড়া কি আরে মূল কি হইছে আপনি বুঝাই দেন ও দেখিয়া নাম দেব কৃষ্ণ আমার কি বলে নারদ ভগবতী হল মহাগুণী
তুমি কি করিতা হবে জগতকে না যে হে বিয়া তুমি জগতের লোক সর্বনাশ করিলা নিরন্তরে পুকুর দুয়াইরা করিতা তুমি বেদর বাক্য ভুল প্রয়োগ করিলা বেদে কৈছে জগত দেখা ভূত প্রাণী ক্ষমা হাঙ্গে বিষ্ণুবাণী শিক্ষা এটি করা উপকার কিন্তু তুমি কি কইলা জীব জন্তুর প্রাণ না করার উপায় তুমি কি দিলা নাহি মন্দ কর্ম আর ইহার সমান ইয়াতকে বেয়া আমার পৃথিবীত নাই এটা আমার ইয়ার কি বুঝালে আমি যদি এফালে ধর্ম করেছো এফালে ভক্তি করেছো এফালে কৃষ্ণ কথা কইছো ভাগবত কইছো নাম গাইছো আন আনে যদি জীব শিক্ষা করেছো তেতিয়ালে আমার সমান ধর্ম থাকে অধর্মী করা ব্যক্তি আর কোনো নাই সেইকাৰণে ভাগৱতৰ তৃতীয় স্কন্ধত কপিল ঈশ্বৰে সিদ্ধান্ত দিলে আমি কেতিয়াবা কি করো
যিবোৰ কামৰ দ্বাৰা আমাৰ ক্ষতি হয় সেই তেনেকুৱা এটা কাম কৰিবৰ কাৰণে মানুহজনক উচনাই দিবলৈ কৰাচোন কৰা যি হয় দেখা যাব আৰু সেইজনে কামটো কৰি বিপদত পৰাৰ পিছত আমি লাহেকৈ আগবাঢ়ি আহি পেলাই ৰখ চাওঁ সেইটো আমি কেতিয়াও কৰিব নালাগে অৰিহণা যুক্ত যিবোৰ বেয়া কাম সেইবিলাক কৰ্ম কৰিবলৈ আপুনি যদি কাৰোবাক শিকাই দিয়ে তেতিয়াহ'লে ধৰাচলতে আপুনি নিজকে নিজে ধ্বংসৰ পথলৈহে অনা হ'ব সেইকাৰণে কৈছে যিবোৰ কৰি নিত্য কৰ্ম তাক তুমি ধৰ্ম কৰি ভক্তিয়ে কৰি দিলা আৰু তোমাৰ অৱস্থানে লোক আপুনি যদি জ্ঞানজ্যেষ্ঠ বয়োজ্যেষ্ঠ হৈ পেলাই যদি ভুলটো যদি শুদ্ধ বুলি কয় মানুহেতো মানিবই গতিকে বিয়াতে জ্ঞানজ্যেষ্ঠ বয়োজ্যেষ্ঠ গতিকে বিয়াৰ কথাকে শুনি মানুহীয়া সৰ্বদা সমৰ্থন কৰিব সেইকাৰণে লোক সমাজক নাম কৰাৰ অপৰাধক তুমি এতিয়া দুখী হৈ থাকিব লগা হৈছে গতিকে স্বভাৱে সম্পদ বিষয় কৰোৰা মানুহবিলাক সাধাৰণতে বিষয় আসক্ত এই বিষয় আসক্ত মানুহবিলাকক কেতিয়া কি কৰিছিলা জীৱ জন্তু হত্যা কৰি হিংসা কৰি দেৱ দেৱী পূজা কৰিলে স্বৰ্গ পায় মানুহবিলাকে আৰু ভাল পালে কাৰণ তুমি জ্ঞানজ্যেষ্ঠ হৈ পেলাই কৈছা গতিকে তোমাৰ বচনে লোক ৰাখিলা শুনি আৰু তোমাৰ কথাকে শুনি মানুহবিলাক সৰ্বৰাশী পথলৈ যাত্ৰা কৰিবলৈ ধৰিলে আৰু তুমি কৈ দিলা জীৱ জন্তু হত্যা কৰি দেৱ দেৱী পূজা কৰিলে স্বৰ্গ যাব পাৰে গতিকে মানুহবিলাকে স্বৰ্গ হোৱাৰ কথা জীৱ জন্তু হত্যা কৰিব কিন্তু বাবাই সমস্ত কৃষক বৈষ্ণৱ ভাল পোৱা ভাগৱতক ভাল পোৱা একান্ত ভগৱানৰ লক্ষ্য কিন্তু স্বৰ্গ নহয় স্বৰ্গ যিহেতুকে স্থায়ী নহয় ইয়াত কৈ গৈছে হিংসা ধৰ্ম আচৰণ কৰি স্বৰ্গ পায় সঁচা পুণ্য শেষ হ'লে আকৌ নৰকলৈ কাঢ়িব লগা হয় সেইকাৰণে ভকতে কেতিয়াও স্বৰ্গ নিবিচাৰে কিন্তু ভকতৰ কাৰণে ভগৱন্তই এখন বেলেগ স্বৰ্গ থৈ গৈছে একাদশ স্কন্ধত গৈছে মুত চিত দিয়া যাক সন্তোষ মিলয় সেই স্বৰ্গ সুখী দাবী বাণিজ্য ভগৱন্তৰ চৰণত মন্দিৰ ভগৱন্তৰ যোগেদি যিটো আনন্দ পায় সেয়াহে স্বৰ্গসুখ তাৰ দ্বাৰা আনন্দ বা সন্তুষ্টতা লাভ কৰিব পাৰি ইয়াতে আমি ভকতৰ সংবাদ স্বৰ্গসুখ প্ৰাপ্ত কৰিছোঁ সেইকাৰণে কৈছে যে যদি ইত্যাদি গণে তাক কৰে নিবাৰ হে ব্যাস তুমি যিটো পথ মানুহক দেখুৱালা সেই জ্ঞানীজনে যদি অৱলম্বন নকৰি ভুল বুলি কৈ পেলাই মানুহক যদি শুদ্ধ পথটো দেখুৱাই দিয়ে আৰু কাৰো বাক্য প্ৰধমানে একোজন তোমাৰ অৱতৰণত কোনোবাই শুদ্ধ পথ দেখুৱালেও সেইজনৰ বাক্য কোনেও মানি নলয় বৰত চুটি হ'ব বুলৈ উপাদন কৰি বছৰ খণ্ডিত সেই মানুহজনক মানুহে তাৎচিত কৰিব বিভিন্ন যুক্তিৰে তেওঁৰ কথাটো খণ্ডন কৰিব আৰু তেওঁক গালি মাৰিব বা ইচ্ছা কৰিব কি বুলি ব্যাসতো অধিক হৈ লেহেতকে পণ্ডিত এইদৰে ব্যাসতো পণ্ডিত ওলালনে এনেকে বুলি তাৎচিত কৰিব গতিকে আমাক কৈছে আপুনি যদি গাঁওখনৰ ভিতৰত কোনোবাই আপোনাৰ ডাঙৰ বুলি সন্মান কৰিলে জ্যেষ্ঠ বুলি মান্যতা কৰিলে বুলি আপোনাৰ জ্ঞান বুদ্ধি ইমানেই প্ৰখৰ আপুনি ইচ্ছা কৰিলে এখন গাঁও দুখন কৰি পেলাব এটা খেল আপুনি ভাগ ভাগ কৰি পেলাব পাৰে সেইটো কেতিয়াও নকৰিব আপুনি ভাবিব পাৰে মই কিন্তু বৰ ভাল কৰি নকৰোঁ এটা ইচাৰাত গোটেই গাঁও খেলি মেলি কৰি পেলাব কিন্তু শেষত আপুনি সেই ব্যাসৰ তলে পৰি থাকিব কোনো শাৰী নাযাব নাভাবিবি শাৰী যাম বুদ্ধিৰ বলত নাভাবিবি শাৰী যাম ধনৰ চলত ধনৰ চলটি বুদ্ধিৰ বল প্ৰয়োগ কৰি আপুনি কুপথে গ'লেও কেতিয়াও শাৰী যাব নোৱাৰিব ইয়াৰ প্ৰমাণ এতিয়া বিয়া খেলি গৈছে গতিকে প্ৰকৃতি গহিলা তুমি আনকে ধৰ্ম আন ধৰ্মবিলাক তুমি ঠিকেই বোলা
90 টা প্রজ্ঞাপন করি কৃষ্ণ কিটো নহয় কিন্তু যেটো মানুহক কব লাগিছিল সেইখিনি তুমি মানুহৰ মাজত প্ৰকাশ নকৰিবা সিদিন তোমাৰ লিখি পৰম অন্যায় সেইকাৰণে তোমাৰ অন্যায় হ'ল নাই পুষ্ট চিত্ত তব এই অভিপ্ৰায় সেইকাৰণে তোমাৰ মনত খুব শান্তি নাই।